নমস্কাৰ বন্ধুবন্ধুসকল, আপোনাক সকলোকে স্বাগতম জনাইছোঁ জব ডেইলি আন এটা ভিডিঅ'লৈ। সুৰেণ দাস কলেজ হাজোৰ তৰফৰ পৰা এই ৰিকুইটমেণ্টটো আহিছে। গ্ৰেড ফ'ৰ পষ্টত কেইটামানকৈ পদ মুকলি কৰা হৈছে, তাৰ বিষয়ে আমি ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম। কিন্তু তাৰ আগতে আপোনালোকে যদি আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিবলৈ আশা ৰাখিছোঁ। আপোনালোকে আমাৰ ভিডিঅ'বোৰ নিশ্চয়কৈ চাই এতিয়া আমি গম পাওঁ, কিন্তু আপোনালোকে ছাবস্ক্ৰাইব নকৰাকৈ আপোনালোকে গুচি যায়। তাৰ বাবে অনুৰোধ জনাইছোঁ যাতে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰে আৰু এনেকুৱা ধৰণৰ ভিডিঅ' বনাবলৈ আমাক উৎসাহ প্ৰদান কৰে। তো আহক এতিয়া আমি ভিডিঅ'টো আৰম্ভ। হাজোৰ সুৰেণ দাস মহাবিদ্যালয়ত 4টা অনাশিক্ষকৰ পদ পূৰণ কৰিবলৈ বিজ্ঞাপন প্ৰকাশ কৰা হৈছে আৰু পদটো হৈছে লেবৰেটৰী বিয়াৰৰ। আৰু ইয়াৰ বাবে আবেদন কৰিবলৈ হ'লে আপোনালোকে অফলাইন মাধ্যমেৰে কৰিব লাগিব, য'ত আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্মৰ জৰিয়তে আপোনালোকৰ সম্পূৰ্ণ নথিপত্ৰসহ আপোনালোকে নিজৰ মোবাইল নাম্বাৰ আৰু ইমেইল আই ডি সহ আপোনালোকে আবেদন কৰিব লাগিব। আৰু আৰু ৰিগাৰ্ডিং ইণ্টাৰভিউ ডিটেইলছ উইল বি এভেইলেবল ইন দাস কলেজ ৱেবছাইট www.surendaskollege.com.in। মানে আপোনালোকে ইণ্টাৰভিউ যিখিনি ডিটেইলছ আছে সেইখিনি আপোনালোকে সুৰেণ দাস কলেজৰ যিটো অফিচিয়েল ৱেবছাইট আছে তাৰ জৰিয়তে আপোনালোকে লাভ কৰিব পাৰিব। ইয়াতে 4টাকে পজ আছে, য'ত আনৰিজাৰ্ভ কেটেগৰীৰ কাৰণে 2টা পজ, এছ টি পিৰ কাৰণে 1টা পজ, অ' বি চি বা এম অ' চিৰ কাৰণে 1টাকে পজ মুকলি কৰা হৈছে। এডুকেশ্যন কোৱালিফিকেশ্যন চাব গ'লে আপোনালোকে ক্লাছ 8 পাছ উত্তীৰ্ণ হ'ব লাগিব। আপোনালোকে পি আৰ চি থকাটো প্ৰয়োজনীয়, পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট, লগতে আপোনালোকে প্ৰফিচিয়েঞ্চি ইন লোকেল লেংগুৱেজ অৰ্থাৎ অসমীয়া ভাষা। আৰু আপোনালোকৰ বয়সৰ সীমা এজ পাৰ দ্য গভ অফ আসাম অ'এম নং এ বি পি 0.6/2016/51 ডেট এট 2/09/2020 ভিতৰত। মানে আপোনালোকৰ বয়সৰ সীমা 18 বছৰ তলত হ'ব নোৱাৰিব আৰু আপোনাৰ 40 বছৰৰ ওপৰত আপোনাৰ বয়স হ'ব নোৱাৰিব। কিন্তু আপোনালোকৰ যিসকল এছ টি এছ টি অ' বি চি আছে তেওঁলোকৰ ক্ষেত্ৰত কিছু ৰেহাই আপোনালোকে লাভ কৰিব। আৰু আপোনালোকে প্ৰপাৰ চেনেলৰ জৰিয়তে ইয়াৰ আবেদন কৰিব লাগিব। আৰু যদি আপোনালোকে এছ টি পি বা অ' বি চি এম অ' বি চি কেটাগৰী হয় তেতিয়াহ'লে আপোনালোকে কাষ্ট চাৰ্টিফিকেটখন আবেদনৰ সৈতে গাঁঠি দিব লাগিব, যিটো জেৰক্স কপি হয়। আৰু আপোনালোকে 15 দিনৰ ভিতৰত ইয়াৰ এপ্লাই কৰিব লাগিব। আৰু সেইফালে সেই হিচাপৰ পৰা চাব গ'লে আপোনালোকে 17 নৱেম্বৰৰ ভিতৰত পোৱাকৈ আবেদন কৰিব লাগিব। আৰু ইয়াৰ বাবে আপোনালোকে ডিমাণ্ড ড্ৰাফ্ট 300 টকাৰ কাটিব লাগিব, যিটো প্ৰেৰণ কৰিব লাগিব প্ৰিন্সিপাল সুৰেণ দাস কলেজ হাজো, পেপেল এট দ্য ষ্টেট বেংক অফ ইণ্ডিয়া হাজো ব্ৰাঞ্চ, আই এফ চি নং এছ বি আই এন 00151304। ইনকমপ্লিট আৰু ডিফেক্টিভ এপ্লিকেশ্যন উইল বি ৰিজেক্টেড। মানে আপোনালোকে যদি কিবা ইনকমপ্লিট হয় বা ডিফেক্টেড এপ্লিকেশ্যন হয় তেতিয়াহ'লে আপোনালোকৰ এই আবেদনখন ৰিজেক্ট কৰা হ'ব। আৰু ইয়াৰ বিষয়ে যদি আপোনালোকে সবিশেষভাৱে জানিব বিচাৰে, তাৰ কলেজখনৰ অফিচিয়েল ৱেবছাইটৰ যিটো লিংক তাৰ আমাৰ ডিছক্ৰিপশ্যনত দিয়া আছে, আপোনালোকে সেই ডিছক্ৰিপশ্যনৰ জৰিয়তে সবিশেষভাৱে জানিব পাৰিব। এইখিনি আছিলে যে ভিডিঅ'টো, আশা ৰাখিছোঁ আপোনালোকে ইয়াৰ পৰা কিছু উপকৃত হৈছে আৰু আশা ৰাখিছোঁ আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি। ধন্যবাদ।